ষ্টেট লেভেল ৰিক্ৰুইটমেণ্টৰ ফালৰ পৰা আছে নতুন এটা খবৰ, য'ত এছ আইৰ ফালৰ পৰা যিটো নটিফিকেশ্যন জাৰি কৰা হৈছে যে আপোনালোকৰ এক্সামৰ বাবে যিটো এডমিট কাৰ্ড ৰিলিজ কৰা হ'ব, তাৰে আগতে আপোনালোকক নিজৰ নিজৰ পৰ্টেলত গৈ লগ ইন কৰি নিজৰ ডকুমেণ্টছ আপলোড কৰিব দিয়া হৈছে। কি ডকুমেণ্টছ আপলোড কৰিব তাৰ বিষয়ে কৈছোঁ যে এই নটিফিকেশ্যনত দিয়া আছে 17 তাৰিখৰ পৰা অৰ্থাৎ 11টা বজাৰ পৰা আপোনালোকে আপলোড কৰিব পাৰিব অহা 30 মাৰ্চলৈকে সন্ধিয়া 5টা বজালৈকে। তো আপোনালোকে ডকুমেণ্টছ আপলোড কৰিব লাগিব, মাৰ্কশ্বিট বা পাছ কৰা চাৰ্টিফিকেট। তো প্ৰিফাৰেবলি আপোনালোকে মাৰ্কশ্বিটে আপলোড কৰিব লাগিব আৰু লগ ইন কৰিব লাগিব। লগ ইনৰ বাবে আপোনালোকে নিজৰ এপ্লিকেশ্যনছ নাম্বাৰ বা ফোন নাম্বাৰৰ জৰিয়তে লগ ইন কৰিব পাৰিব। তাৰ বাবে আপোনালোকে ডিছক্ৰিপশ্যন বক্সৰ লিংকত যাব, ইয়াতে আপোনালোকে চাব অনলাইন এপ্লিকেশ্যন পৰ্টেল বুলি থাকিব। এই পৰ্টেলটোত ভিজিট কৰাৰ লগে লগে আপোনালোকে নতুন এটা ইণ্টাৰফেচ পাব, য'ত আপোনালোকে যেনেদৰে এপ্লাই কৰিছিল তেনেকুৱা ইণ্টাৰফেচ ইয়াত এপ্লাই অনলাইন বুলি বৰ্তমান এটা পাব। তাতে ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে নেক্সট এটা ইণ্টাৰফেচ আহিব য'ত আপোনালোকৰ ৰেজিষ্টাৰ এনেকুৱা ইণ্টাৰফেচ আহিব। প্ৰথম যিটো লগ ইন বটম আছে তাতে ক্লিক কৰিব। নতুন ৰেজিষ্ট্ৰেশ্যন কৰিব পৰা নাই, এতিয়া আপোনালোকে ইয়াত ৰেজিষ্ট্ৰেশ্যন যিটো ৰেজিষ্টাৰ্ড নাম্বাৰ আছে ফোন নাম্বাৰ, সেই ফোন নাম্বাৰটো ইয়াত এণ্টাৰ কৰিব। তলত যিটো ডেট অফ বাৰ্থ আছে ডেট অফ বাৰ্থটো এণ্টাৰ কৰিব। তো যিটো ফোন নাম্বাৰ জৰিয়তে এপ্লাই কৰিছিলে সেই ফোন নাম্বাৰটোৱে ইয়াত দিব, লগতে যিটো ডেট অফ বাৰ্থ আপোনালোকে আবেদন কৰাৰ সময়ত বহুৱাইছিল সেই ডেট অফ বাৰ্থটো ইয়াতে ছিলেক্ট কৰিব কেলেণ্ডাৰখনৰ পৰা। তাৰপিছত যিটো লগ ইন বটম আছে নীলা কালাৰ তাতে ক্লিক কৰিব, লগে লগে ইণ্টাৰফেচ আহিব। ইয়াতে যিটো অপশ্যন আছে আপলোড ডকুমেণ্ট বুলি ৰেড কালাৰৰ, তো তাতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এনেকুৱা ইণ্টাৰফেচ আহিব য'ত আপোনালোকৰ যিখন ডিগ্ৰী বুলি থাকিব, ইয়াত ডিগ্ৰী আপোনালোকৰ আপলোড কৰিব লাগে মাৰ্কশ্বিট বা পাছ কৰা চাৰ্টিফিকেট, যাৰ ফৰ্মেটটো JPG PNG হ'লে হ'ব আৰু 100 KB তলত হ'ব লাগিব। তো যদি 100 KB তলত নহয় তেতিয়া কোনো ধৰণৰ ইণ্টাৰফেচ নলয় আপলোড কৰিব গ'লে। তো আপোনালোকে যেতিয়া 100 KB তলত বনাই ল'ব তেতিয়া আপোনালোকে আপলোড কৰিবৰ বাবে ক্লিক কৰিব, এনেকুৱা ইণ্টাৰফেচত আহি যাব। তো আপলোড বটনটোত ক্লিক কৰিব, যেতিয়া আপলোড কমপ্লিট হ'ব তেতিয়া তলতে ভিউ বটন পাব, অৰ্থাৎ ৰাইট ছাইডত যিটো ভিউ বটন সেইটো ভিজিবল হ'ব। ইয়াতে ক্লিক কৰিলে আপোনালোকে চাব পাৰিব বৰ্তমান সময়ত এনেকুৱা ইণ্টাৰফেচ আহিব, কাৰণ যিহেতু বস্তুটো চাৰ্ভাৰ প্ৰব্লেম হৈ আছে। যেতিয়া ভাল হ'ব তেতিয়া আপোনালোকে চাব পাৰিব। এতিয়া 100 KB তলত কেনেদৰে অনলাইনত বনাব পাৰিব উইদাউট ইউজিং এনি এপছ, তো আপোনালোকে মোবাইলত কোনো ধৰণৰ এপ ইনষ্টল নিদিয়াকৈ যিকোনো ৱেবছাইটত গৈ আপোনালোকে নিজৰ যিটো ইমেজৰ চাইজ সেইটো 100 KB তলত বনাব পাৰিব। তাৰ বাবে মই চিম্পলকৈ দেখুৱাইছোঁ, যাৰ লিংকটো ডেছক্ৰিপশ্যন বক্সত দিয়া আছে তাতে ক্লিক কৰিব, এনেকুৱা ইণ্টাৰফেচ পাব। আপোনালোকে যিটো ইমেজ 100 KB তলত ইচ্ছা কৰে সেইটো ছিলেক্ট কৰিব, এনেকুৱা আহিব। ইয়াত চাইজ কিমান দেখুৱা আছে থাকিব, তলত আপোনালোকে কোৱালিটিটো আপোনালোকে কি কৰিব পাৰিব কমাব পাৰিব। ইয়াত 90% দিয়া আছে, আপোনালোকে 30%, 10%, 20% আপোনালোকৰ ইমেজৰ চাইজ অনুযায়ী আপোনালোকে দিব পাৰিব। যেতিয়া চাইজটো কম্প্ৰেছ হ'ব তেতিয়া তলত আপোনালোকে ডাউনলোড বটন এটা পাব। তো আপোনালোকৰ যিটো কোৱালিটি সেইটো কমাব পাৰে বঢ়াব পাৰে যদি আপোনালোকৰ চাইজৰ ওপৰত ভিত্তি কৰিব। তো আপোনালোকে নিজৰ ইচ্ছা অনুযায়ী আপোনালোকে কোৱালিটিটো কমাব পাৰিব, মাত্ৰ 100 KB তলৰ ভিতৰত হ'ব লাগিব। তো এনেকুৱা যেতিয়া আহিব তেতিয়া ডাউনলোড বটম এটা পাব। তো এইখন হৈছে আপোনালোকৰ ইমেজ যিটো ডাউনলোড হৈ গ'ল, তো এইখনে আপোনালোকে আপলোড কৰিব পাৰিব 100 KB তলত যিটো হৈ গ'ল। এতিয়া আপোনালোকৰ যিটো নেক্সট কিবা টেকনিকেল প্ৰব্লেম যদি থাকে তেতিয়াহ'লে তলত দিয়া যিটো নাম্বাৰ আছে নটিফিকেশ্যনখনৰ সেই নম্বৰটোত আপোনালোকে কল কৰিব পাৰিব ডিউৰিং ৱৰ্কিং আৱাৰ্ছ, অৰ্থাৎ 10টা বজাৰ পৰা 5টা বজাৰ ভিতৰত আপোনালোকে কল কৰি জনাব পাৰিব। ভিডিঅ'টোত কিবা যদি কনফিউজন থাকে তলত কমেণ্ট কৰিব, লগতে এছ আইৰ যিটো ৰিক্ৰুইটমেণ্ট আহিছে তাৰ বাবে প্ৰিপাৰেশ্যনৰ বাবে যিমানবিলাক ই বুকছ আছে গোটেইখিনি আপোনালোকে ল'ব পাৰিব আমাৰ ৱেবছাইটৰ জৰিয়তে। ই বুকছ কেনেদৰে কৰিব তো তাৰ যিমানবিলাক লিংক আছে গোটেইবিলাক দিয়া আছে ডেছক্ৰিপশ্যন বক্সত, জাষ্ট ষ্টেপ বাই ষ্টেপ চাব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ, কিবা কনফিউজন থাকিলে আকৌ এবাৰ সুধিব, আৰু লগতে ইনষ্টাগ্ৰামৰ লিংক দিয়াই আছে।